ৰকি চাফা হৈ গ'লে এতিয়া গা ধুৱাই দিলো আহা এতিয়া বাহিৰলৈ যাব লাগিব লাগে দেই ভগৱান গা ধুৱাতে যে বহুত টাইম লাগে আৰু বহুত চেম্পু লাগে তাত গা ধুৱাতে বহুত পানী লাগে মই সেইকাৰণে গা নুধুৱাওঁ ইয়াত পৰাপক্ষত বহুত দিনৰ মূৰত ধুৱাওঁ আৰু বেলাক ভাল ধুৱাবলৈ বেলাই শান্তকৈ ধুনীয়াকৈ ৰখি থাকে আৰু ইয়াক ধুৱাবলৈ ইমান মানে অশান্তি ই খালি মানে বাহিৰত আহে খালি বাহিৰত আহে ৰ'বা গাটো মুচি দি লওঁ কম ডাঙৰ নহয় এইটো এটা একদম বাঘৰ দৰে হৈ গৈছে দাগটো যিমান ডাঙৰ সেনেকুৱা চুলি কম কৰিছে তোৰ হা চুলি কম কৰিছে মোৰ খাব লাগিব এতিয়া মই আকৌ গা মূৰ ধুব লাগিব ইয়াত ঘৰলৈ গা চা মোৰ লেতেৰা হৈ যায় চাহ ভৰিখন দিয়া নিজৰ সন্তানৰ দৰে প্ৰতিপালন কৰিব লাগে দেই এটা বাচ্চাক যেনেকৈ যিদৰে ডাঙৰ কৰিব লাগে এটা সন্তানক যিদৰে ডাঙৰ কৰিব লাগে ন ঠিক তেনেকৈ ডাঙৰ কৰিব লাগে ইহঁতকো মাকৰ নিচিনা মৰম কৰোঁ নিজৰ সন্তানৰ দৰে পিয়াৰ কৰোঁ এটা সন্তান ডাঙৰ কৰোঁতে যিমান কষ্ট হয় ন এই কুকুৰকো সেনেকুৱাই কষ্ট হয় কি মোক মাতি আছে গা মচি দিয়ে মানে গা মচি দিওঁ দে ন মই কথা কৈছো ভিডিঅ' বনাইছো তোমাৰ ঐ হাই বেটি হাই গাইজ মই আজি গা ধুইছো কম ডাঙৰ নহয় মুখখনেই ডাঙৰ হৈ গৈছে কি গা মুচি দিওঁ ভিজি আছা মানে গা মুচি দিব লাগে মই মুচি দিছো ৰ'বা চাওঁ গামোচাখন আজি ধুনীয়া ধুনীয়া নাইকিয়া দেই চাওঁ কামখন মুচি দিওঁ চাওঁ এনেকুৱা কামখন মুচিব দিয়া নাই তুমি চটপট কৰি থাকিলে মই কেনেকৈ মুচিম চাওঁ কৰি যাবাগে কি কৰোঁ কি নকৰোঁ মানে গাটো ধোৱাৰ পিছত তাই তেনেকুৱা লাগে ফূৰ্তি লাগে মানে বাই বাই এতিয়া মই গা ধুংগে এতিয়া গা মই ধুংগে মই গা ধুংগে দেই বাই আমনি নকৰিবা পিটিম মই আমনি কৰিলে